Good morning, students. Today I'm going to teach you the third paragraph of second part of Nelson Mandela. Nelson Mandela দ্বিতীয় অংশৰ তৃতীয় প্যাৰাগ্ৰাফটো চোৱা page number 19. On the day of the inauguration, I was overwhelmed with a sense of history. In the first decade of the 20th century, a few years after the bitter Anglo-Boer War, and before my own birth, the white-skinned peoples of South Africa passed off their differences and erected a system of racial domination against the dark-skinned peoples of their own land. On the day of the inauguration, যিটো উদ্বোধনী অনুষ্ঠান নতুন সরকাৰৰ নেলসন মেণ্ডেলাৰ যিটো নতুন সরকাৰৰ উদ্বোধনী অনুষ্ঠানৰ দিনাখন মেণ্ডেলে কি কৈছে I was overwhelmed মই বিমোহিত মগ্ন হৈ আছিলো তেওঁ চিন্তাত মগ্ন হৈ আছিল কিহৰ চিন্তা with a sense of history বুৰঞ্জীৰ কিবা এটা চিন্তা বুৰঞ্জী মানে অতীতৰ তাৰ মানে তেওঁৰ দেশৰ অতীত সম্পৰ্কে তেওঁ কিবা এটা চিন্তা কৰি আছিল কেতিয়া সেই দিনাখন উদ্বোধনী দিনাখন কি চিন্তা in the first decade of the 20th century decade মই আগতে কৈছিলো a period of 10 years অৰ্থাৎ 20th century আৰম্ভণিতে in the first decade of the 20th century a few years after the bitter Anglo-Boer War কথাখিনি তোমালোকে ভালকে জানি লোৱা Anglo-Boer War Boer মানে আফ্ৰিকান সকলক কোৱা হৈছে Anglo মানে ব্ৰিটিছ সকলক কোৱা হৈছে আমি জানো ব্ৰিটিছ সকলে আফ্ৰিকাত প্ৰথমতে বেপাৰ বাণিজ্য কৰিবলৈ গৈছিল তাৰ পিছত লাহে লাহে তেওঁলোকৰ যিটো সাম্ৰাজ্য বিস্তাৰ মনোভাৱ হেইটো তেওঁলোকে আৰম্ভ কৰিছিল আৰু কি হৈছিল আফ্ৰিকাত যিসকল ব্ল্যাক স্কিন পিপল আছিল কলা মানুহ কৃষ্ণাংগ মানুহ যিসকল আছিল তেওঁলোকৰ লগত শ্বেতাংগসকলৰ যুদ্ধ লাগিছিল তাকেই কোৱা হৈছে in the first decade of the 20th century a few years after the bitter Anglo-Boer War যিটো Anglo-Boer War আমেৰিকান সকলৰ লগত ব্ৰিটিছ সকলৰ লগত যিটো যুদ্ধ হৈ গল কৃষ্ণাংগ সকলৰ লগত আৰু এই ঘটনাটো কেতিয়া ঘটিছিল a few years later কেইবছৰমান পিছত the bitter Anglo-Boer War এই যুদ্ধৰ পিছত and before my own birth আৰু কি হৈছে মোৰ জন্মৰ আগত কি হৈছিল the white skinned peoples of South Africa যিবোৰ শ্বেতাংগ মানুহ তেওঁলোকে কি কৰিছিল passed off their differences কৃষ্ণাংগ সকলৰ লগত তেওঁলোকৰ পাৰ্থক্য যিটো ভেদাভেদ ভাৱ যিটো হেতু বেছিকৈ বিয়পাই দিছিল and erected a system of racial domination আৰু তেওঁলোকে বৰ্ণভেদৰ ৰাজনীতি আৰম্ভ কৰিছিল বৰ্ণভেদ জাতিভেদৰ যিটো ৰাজনীতি জাতিভেদৰ যিটো প্ৰভুত্ব ডমিনেশ্যন হেতু আৰম্ভ কৰিছিল কাৰ বিৰুদ্ধে against the dark skinned peoples of their own land কৃষ্ণাংগ সকলৰ বিৰুদ্ধে আৰু আমি জানো আফ্ৰিকা সাউথ আফ্ৰিকা কৃষ্ণাংগ সকলৰ নিজা দেশ নিজা ভূমি সেই দেশতে তেওঁলোকৰ বিৰুদ্ধে শ্বেতাংগ সকলে ভেদাভেদৰ ৰাজনীতি আৰম্ভ কৰিছিল তেওঁলোকে যুদ্ধ জয়ী হৈছিল আৰু তেওঁলোকে সাউথ আফ্ৰিকাত কৃষ্ণাংগ সকলৰ বিৰুদ্ধে জাতিভেদ প্ৰথাৰে তেওঁলোকে ৰাজত্ব আৰম্ভ কৰিছিল এইবোৰ কথা চিন্তা কৰি নেলসন মেণ্ডেলা on the day of inauguration উদ্বোধনী দিনাখন বৰ চিন্তাত মগ্ন হৈ আছিল এই কথা ভাবি যে তেওঁৰ দেশৰ মানুহ কিমান নিৰ্যাতন ভোগ কৰিছিল the structure they created formed the basis of one of the harshest most inhuman societies the world has ever known আৰু তেওঁলোকে যি শাসন আৰম্ভ কৰিছিল কেনেকুৱা শাসন harshest বুলি কোৱা হৈছে নিৰ্দয় ক্ৰুৱেল খুব নিষ্ঠুৰতাৰ শাসন most inhuman অমানৱতাৰ শাসন তেওঁলোকে আৰম্ভ কৰিছিল অমানৱতাৰ শাসন গতিকে অমানৱীয়ভাৱে আৰু খুবেই নিষ্ঠুৰভাৱে তেওঁলোকে যিটো শাসনৰ গাঁথনি সেইটো তেওঁলোকে নিৰ্মাণ কৰিছিল আৰু এনেকুৱা নিষ্ঠুৰ অমানৱতাৰ শাসন ইয়াৰ আগতে পৃথিৱীৰ কোনো দেশে কেতিয়াও দেখা নাছিল Now, in the last decade of the 20th century, কুৰি শতিকাৰ আৰম্ভণিত এইটো ঘটিছিল
আফ্ৰিকাত নিষ্ঠুৰ শাসন শ্বেতাংগসকলৰ শাসন কৃষ্ণাংগসকলৰ বিৰুদ্ধে আৰম্ভ হৈছিল আৰু এতিয়া 20th centuryৰ শেষৰ ডিকেডত শেষৰ 10 বছৰ কালৰ কথা কৈছে যে শেষৰ ফালে কি হৈছিল and my own 8 decade as a man আৰু মোৰ বয়স এতিয়া 8 decade মানে 8 into 10 80 years 80 বছৰ হৈছে তেওঁৰ বয়স এতিয়া কি হৈছে that system had been overturned forever আৰু সেই সিস্টেমটো সেই যে নিৰ্দয় নিষ্ঠুৰ অমানৱতাৰ যিটো শাসন হেতু চিৰদিনৰ কাৰণে উফৰাই দিয়া হৈছিল অৰ্থাৎ শেষ কৰি দিয়া হৈছিল আৰু তাৰ ঠাইত কি কৰা হৈছিল ৰিপ্লেসড by one that recognized the rights and freedoms of all peoples regardless of their color of their skin regardless of the color of their skin জাতি বৰ্ণ নিৰ্বিশেষে মানুহে যাতে সকলো মানুহে যাতে নিজৰ অধিকাৰ পায় ৰাইটস আৰু স্বাধীনতা পায় সকলো মানুহে যাতে মুক্তভাৱে নিজৰ অধিকাৰ সাব্যস্ত কৰিব পাৰে তেনেকুৱা এটা শাসন নেলসন মাণ্ডেলাই সাউথ আফ্ৰিকাত আৰম্ভ কৰিছিল নেক্সট প্যাৰাগ্ৰাফ that day had come about through the unimaginable sacrifices of thousands of my people whose suffering and courage can never be counted or repaid hidinakon udbodhoni dina that day had come about through the unimaginable sacrifices of thousands of my people hey dintu hey udbodhoni dintu keneke ahisil hejar manuhor bolidanor folsrupe tagor folsrupe hey dintu hey udbodhoni dintu ahisil jidina South African manuhe অর্থাৎ কৃষ্ণাংগ সকলে নেলসন মান্ডেলাৰ নেতৃত্বত জয়লাভ কৰিছিল সেই দিনটো তেওঁলোকৰ সেই বিজয়ৰ দিনটো সেই উদ্বোধনী দিনটো আহিছিল কেনেকৈ আহিছিল হেজাৰ মানুহৰ ত্যাগৰ ফলত আহিছিল যিটা কেতিয়াও আমি can never be counted or repaid নাইবা সেই ত্যাগ কেতিয়াও পৰিশোধ কৰাটো সম্ভৱ নহব তাৰ পিছত I felt that day as I have on so many other days that I was simply the sum of all those African patriots dekho bhakto সকলো কোৱা হয় patriots who had gone before me কি কৈছে I felt that day hey উদ্বোধনী দিন as I have on so many other days আৰু মই বাকি সকলো বৰদিনতে মই জেনিবা এতিয়া কি হৈছো that I was simply the sum মই জেনিবা সমন্বয় মই জেনিবা সকলো মানুহৰ ত্যাগৰ যোগফল হিচাপে প্ৰতিনিধি হিচাপে কাৰ প্ৰতিনিধি of all those African patriots hey সকলো দেশভক্ত সকলৰ মই জেনিবা এতিয়া প্ৰতিনিধি হৈছো যি দেশভক্ত সকল who had gone before me যি সকল দেশ এৰি গুচি গৈছে অৰ্থাৎ যি সকলে এই পৃথিৱীৰ পৰাই বিলীন হৈ গৈছে মৰি গৈছে সেই সকলৰ মই আজি প্ৰতিনিধি হিচাপত আজি উদ্বোধনী অনুষ্ঠানত মই সকলো ত্যাগ বা বলিদান দিয়া মানুহসকলৰ মই জেনিবা সমন্বয় ৰক্ষক মই জেনিবা তেওঁলোকৰ সমন্বয় some of all the African patriots I was pained that I was not able to thank them মই বৰ দুখ পাইছো অন্তৰত বৰ কষ্ট পাইছো যে মই তেওঁলোকক ধন্যবাদ লৈকে মই দিব নোৱাৰিছো কাৰণ তেওঁলোক আজি আৰু এই পৃথিৱীত নাই তেওঁলোক এই পৃথিৱীৰ গুচি গৈছে মৰি গৈছে তাকে কৈছে I was pained that I was not able to thank them and that they were not able to see what their sacrifices had wrought তেওঁলোকৰ বলিদানে তেওঁলোকৰ ত্যাগে কি আনিলে কি ফলটো আনিলে যে আফ্ৰিকা আজি শ্বেতাংগসকলৰ শাসনৰ পৰা মুক্ত হৈছে এই মুক্ত হোৱা দিনটো তেওঁলোকে চাব নোৱাৰিলে সেই কাৰণে মই আজি অন্তৰত বৰ দুখ পাইছো যে তেওঁলোকক ধন্যবাদ দিব নোৱাৰিলো পিছৰ অংশ পিছত কৰিম thanks that's the end of today's class